শিৱসাগৰৰ জাতিপতীয়া মৰাণ গাঁৱৰ এগৰাকী বয়োবৃদ্ধ মহিলা। সকলো ধৰণৰ চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হৈ আহিছে এই মহিলাগৰাকী। থাকিবলৈ নাই এটা ঘৰ, খাবলৈ নাই এমুঠি ভাত। অসহায় অৱস্থাত থকা বাসগৃহত পাটকাই দি উপস্থিত হোৱাৰ সময়ত কান্দোনত ভাঙি পৰিল মহিলাগৰাকী। হয়, এই দৃশ্য শিৱসাগৰ জিলাৰ হাঁহচৰা পঞ্চায়তৰ অধীনৰ জাঠিপতীয়া মৰাণ গাঁৱৰ। সাবিত্ৰী বৰুৱা নামৰ মহিলাগৰাকী আজিও বঞ্চিত সকলো ধৰণৰ চৰকাৰী আঁচনিৰ পৰা। কাণহাৰ নাই চৰকাৰ তথা জনপ্ৰতিনিধিৰ। বহুবাৰ আবেদন নিবেদন কৰিও কোনো সুফল পোৱা নাই মহিলাগৰাকীয়ে। আনকি চৰকাৰী সুলভ মূল্যৰ চাউলৰ কাৰ্ড পৰ্যন্ত কৰ্তন কৰি দিয়াৰ অভিযোগ। প্ৰায় 25 বছৰৰ পূৰ্বে স্বামী মুখেশ্বৰ বৰুৱাৰ মৃত্যু হোৱাৰ পিছতো পাবলৈ সক্ষম নহ'ল চৰকাৰী আঁচনিৰ ধন। আনকি ৰাধনী ঘৰটো আজিও ভাঙি পৰিল। অসহায় মহিলাগৰাকীৰ চৰকাৰলৈ আহ্বান কিছু সহায়ৰ বাবে। এই সন্দৰ্ভত পাটকাই টিভিৰ এক বিশেষ প্ৰতিবেদন। সাবিত্ৰী বৰুৱা, আজি আমি দেখা পাইছোঁ আপোনাৰ ঘৰটো ভাগি গ'ল। কেনেকৈ ধৰণে ভাগি গ'ল? ঘৰটো ভাগি পৰিলে কোৱা মেল নাই। আপোনাৰ ধৰি লওক পঞ্চায়তক আপোনালোকে যোগাযোগ কৰিছে নাই যে আপুনি ঘৰ পোৱা নাই আজিলৈকে? পঞ্চায়তত কাগজ দিছোঁহে, উজ্জ্বলকো কাগজ দি দিয়া মানুহ। কি কয় তেওঁলোকে? তেওঁলোকে যাব, আহিব, এনেকৈ থাকে। কিমান দিনৰ পৰা যোগাযোগ কৰি আছে আপুনি? বহুত দিন হ'ল। চৰকাৰী আঁচনি কি কি পাইছে আপুনি? চৰকাৰী আঁচনি একো নাই, চাউল নাই, চাউলৰ কাঠ কাটি দিলে, আকৌ হেৰি কি কয় এইবোৰ কি কি কয় অনুদয় নাই, একোৱে নাই, অকল পেঞ্চনটো পাওঁ, মাহে 500 পায়, বিধৱা পেঞ্চন পায়, সেইটো পাওঁ। সেইটো চলিবলৈ হয় কেইজন আপোনাৰ? কোনো হ'ব নোৱাৰ ঘৰ ভাগে দায়। এতিয়া আপুনি কেনেধৰণে জীয়াই আছে, ধৰি লওক খোৱা বোৱা কেনেকৈ কৰে আপুনি? সেইভাগে আৰু ভগৱানে আৰু। চৰকাৰলৈ কি অনুৰোধ জনাব? চৰকাৰলৈ কি অনুৰোধ জনাব? চৰকাৰলৈ কি সহায় কৰে আৰু, পইচা মানে আঁচনিসমূহ পাব লাগে। আচলতে পাব লাগে। চাউলটো কিয় কাটি দিলে? চাউল এবাৰ চাউল কটা কি কাৰণত কাটিলে নাজানো। সুধিছেন নাই আপুনি কোঅপাৰেটিভ গৈ সুধিছেন নাই? কোঅপাৰেটিভলৈ মই এদিন সোমাইছিলোঁ, আপোনালোকৰ চাউল পঠিয়াই আছোঁ বুলি ক'লে, তাৰপৰা নাই যোৱা। তাৰপৰা দোকানীয়ে কয় তোৰ নাম পঠিয়াইছোঁ, তোৰ নাম আহিব, আকৌ সেনেকৈ কয়। আকৌ কোৰ্টলৈ গ'লে মানে কয়গৈ যাব, চাউলটো আপোনাৰ ঠিকেই আছে, কাগজ চাউল গৈ আছে, আমাৰ কি উপায় আছে বাৰু? উপায় এতিয়ালৈকে পোৱা নাই? নাই পোৱা। আপোনাৰ ঘৰত কোন কোন আছে? ঘৰত মই এতিয়া অকলে আছোঁ। অকলে আছে? আপোনাৰ মানুহজন ঢুকোৱা, স্বামী ঢুকোৱা কিমান বছৰ? 30 বছৰ। 30 বছৰ আপুনি এনেধৰণে আছে? ওচৰ চুবুৰীয়া গাঁৱৰ মানুহে আপোনাক সহায় যোগ কৰে নাই? নাই, নকৰে। কোনো নকৰে, খালি এই নাতিটো আহি কালি এইখিনি কৰি দিয়া। মই এইবাৰো কিবা এডাল দৌৰি আহে বাৰু, নিজৰ নাতি যে ক'লৈ যাব, ধেৰ গালি পাৰিলেও আপুনি পাৰিলেও আপুনি একোৱে পোৱা নাই আজিলৈকে? নাই নাই, এইবোৰ চোৱা কি ক'ম আৰু। এতিয়া হেৰি খোৱা বোৱাটো কেনেধৰণে কৰে আপুনি? এতিয়া পালে খাওঁ, নাপালে নাই।